সকল তোমালোকক আলোচনা কৰি আছো এডভান্স মেথৰ লগাৰিথম চেপ্টাৰটো ঘাতাংক কোৱেশ্চন নম্বৰ আজি কৰিব লাগে তোমালোকৰ 6 পাৰ্ট 2 কোৱেশ্চন নম্বৰ 7 অলৰেডি কোৱেশ্চন নম্বৰ 6 লৈ কৰা হৈ গ'ল কোৱেশ্চন নম্বৰ 7 টো কৈছে সিম্পলিফাই কৰিব লাগে আমি যে log 5 base 3 log 27 base 25 এটো আমি কি কৰিম এটো আমি সেম ৰাখিম এটো আমি কৰিম 27 মানে 3 কিউব আৰু 25 base 2 5 3 আমাৰ এটো আমাৰ যেটো ল আছে ল মতে আমি পইণ্টত আহিব এটো চিন্তা কৰি পটাপট লিখিলে হৈ তোমালোকে ইয়াৰ পিছত কি কৰিম 3 আছে log 5 3 এটো বেস টু চেঞ্জ কৰি দিম 25 টো আমি যেটো 5 লে কনভাৰ্ট কৰিব লাগে বেস টু চেঞ্জ কৰি দিম 1 বাই কৰি দিম 1 by log base to 3 হৈ যাব আৰু এটো অল্টাৰ হৈ যাব গতে কিমান আহি গল তোমালোকৰ এটো log 5 base 3 into 3 by r টো কিমান আহিব তোমালোকৰ 25 মানে 5 স্কয়াৰ 3 আহিলে তোমালোকৰ কিমান আহিলে 2 log 5 base 3 এটো কি হৈ যাব আকৌ এটোৰ ওপৰত আছে এটো অলৰেডি ক্যান্সেল গুছি গল কিমান থাকিলে 3/2 ইয়াৰ আনসাৰটো কেন পালো আমি 3/2 উলিয়াবলৈ কৈছিলে যেহেতু ইয়াৰ পিছত আমি কৰিম তোমালোকৰ ইয়াৰ কোৱেশ্চন নম্বৰ 7 অৰ কোৱেশ্চন নম্বৰ 2 টো কি আছে তোমালোকৰ 2 125 8 log 25 10 means 2 into 5 দেখিব পাৰো আমি 125 মানে 5 কিউব আমি এটো কি হৈছে ইনটু থাকিলে আমাৰ কি হ'ব প্লাস বেস টু 2 আহিব প্লাস এটো ফন্টত গুছি যাব আকৌ 5 8 এতিয়া আমি কি কৰিম এটো আকৌ বেস চেঞ্জ হলে নিম এটো যেটো বেস আৰু এটো একে আছে গতিকে আমাৰ d = 1 plus log 5 base 2 3 টো কি কৰিম এটো চেঞ্জ কৰিম 8 1 plus log 5 3 8 to the power cube 1 plus log এটো কি 3 টো আকৌ পইণ্টত আহিব আমাৰ যেটো ল আছে অলৰেডি তোমালোকৰ কি হ'ল 3 টি অলৰেডি ক্যান্সেল হৈ যাব 1 plus log 5 2 1 by এটো পালো হলে কি হ'ল এটো আকৌ অল্টাৰনেট কৰি দিম বেস টু চেঞ্জ কৰি দিম তো চেঞ্জ কৰিলে কিমান হ'ব তোমালোকৰ 5 2 this cancel this equal to 1 ইয়াৰ আনসাৰটো আমি কি পালো 1 এটা কোৱেশ্চন নম্বৰ ইয়াৰ কোৱেশ্চন নম্বৰ 3 টো তোমালোকৰ সাবা তোমালোকৰ 7 log 10/9 plus 3 log 81/80 minus 2 log 25/24 এটো তোমালোক আগত মই অংক কৰি আইছো কোৱেশ্চন নম্বৰ 6 ত আকৌ এবাৰ দেখাই দিছো তাক প্ৰুফ কৰিবলৈ কৈছিলে ইয়াত আমি ভ্যালুটো উলিয়াব লাগে কেনে সেম মেথড আমি এপ্লাই কৰিম 7 ডিভাইডেড থাকিলে আমাৰ যেহেতু কি হ'ব এটো মাইনাস কো সাবধানে কৰিব লাগে এইখিনি অংক সাবধানে কৰিবলৈ বহুত দীঘল আছে অংকটো 7 log 9 plus 3 কিমান হ'ব তোমালোকৰ 81 তাৰ পিছত হ'ব তোমালোকৰ 3 log 80 তাৰ পিছত তোমালোকৰ কিমান আছে এটো 2 log প্লাস থাকিলে তোমালোকৰ প্লাস এটো যেটো প্লাস থাকিলে তোমাৰ ডিভাইডেড থাকিলে তো মাইনাসই হ'ব যেটো এটো আমি চাব লাগিব ডিভাইডেড মাইনাস হয় কিন্তু আকফালে মাইনাস থাকিলে চিনটো চেঞ্জ হৈ যাব 2 log 25 যেটো মাইনাস হয় মাইনাসে this plus 2 log 24
এতিয়া step to saba 25 2 into 5 9 3 square plus 3 log 81 3 to the power 4 minus 3 log 85 into 2 to the power 4 तार पिছত তোমালোকৰ কিমান আছে 25 মানে 2 log 5 square 5 square আৰু এটো আমি ইয়াতে লিখিম 2 log 24 3 into 2 to the power cube এতিয়া চাবা এটো কি কৰিম ইনটু আছে গটিকে আমাৰ কি হ'ব প্লাস 7 log 2 7 log 5 ফন্টত আহিব 2 into 7 into 14 log of 3 এটো মাল্টিপ্লাই হ'ব 12 log of 3 এটো মাইনাস আহিব কি আহিব মাইনাস আহিলে কিমান আহিব তোমালোকৰ এটো মাইনাস আহিলে 3 log 5 3 log 5 যেটো প্লাস আহে যেটো মাইনাস আহি যাব 3 into 4 12 log 2 এটো আহিব কিমান আহিব তোমালোকৰ 4 log 5 plus 2 log 3 plus 3 into 2 6 log 2 inside of your blue 7 log 2 7 or 7 log 5 14 log 3 plus তোমালোকৰ আহিলে 12 বা চেকিং কৰিবা তোমালোকে ভালকে খেলমেল লাগিব পাৰে তোমালোকৰ একবাৰ খেলমেল লাগিলে তোমালোকৰ গোটে অংকটোৱে খেলমেল লাগি যাব এটা চাবা তোমালোকৰ যিখিনি log 2 আছে সব উছৰ আছে কৰা 7 log 2 মই দেখাইছিলে log 2 মানে আহিলে তোমালোকৰ 12 log 2 আৰু log 2 6 log 2 তাৰ পিছত আমাৰ log 3 লৈ যোৱা log 3 কিমান আছে তোমালোকৰ এটো 14 log 3 আৰু log 3 যাবা তোমালোকৰ 12 log 3 আৰু log 3 আছে তোমালোকৰ কিমান 12 log 3 আৰু এবাৰ কিমান যাবা log 5 ত যোৱা log 5 ত গলে কিমান আছে তোমালোকৰ 7 log 5 minus 3 5 আৰু কিমান আছে তোমালোকৰ 4 log 5 গটিকে তোমালোকৰ log 2 কিটা log 2 বাবে প্লাস মাইনাস কৰিলে কিমান হ'ব তোমালোকৰ 13 ওপৰত আগলে log 2 আৰু এটো কিমান হ'ব 12 plus 2 14 অলৰেডি ক্যান্সেল এইটো অলৰেডি ক্যান্সেলিং যাব গটিকে আমাৰ কিমান পালো আনসাৰটো আমাৰ log 2 ঠিক আছে কোৱেশ্চন নম্বৰ 3 কমপ্লিট হৈ গ'ল এবাৰ কোৱেশ্চন নম্বৰ তোমালোকৰ 5 টো দেখাম চাবা তোমালোকৰ 5 টো আমি কি কৰিম log 63 by 42 log 5 by 8 minus log 15 by 16 ইয়াৰ আগত যেটো পদ্ধতি এপ্লাই কৰিছিল হেতু মতে কৰিব পাৰি তাত নকৰি আমি বেলেগ এটা মেথড এপ্লাই কৰি দিম এবাৰ চাবা তোমালোকৰ যেটো ইনটু টকা লগলকে আমাৰ যেটো এটো তোমালোকৰ প্লাস আছে সৰি দিস প্লাস থাকিলে কি হ'ব তোমালোকৰ ইনটু হৈ যায় পাইছো log of 5 টো গতি আমি এটো ইনটু দি দিলো আৰু এটো স্টেপ আমি ইয়াত লিখি দিলো এটো শর্ট হয় তোমালোকৰ ইয়াৰ পিছত কি হ'ল এটো এটা যদি আমি এটা নাম্বাৰ বিলাক মাইনাস থাকিলে কি হয় আকৌ ডিভাইডেড গতি এই স্টেপটো আমি কি কৰিম 63 42 into 5 by 8 এটো আমি কি কৰিম 15 by 16 আই যাব এটো গতিকে আমাৰ 1 2 3 4 স্টেপ এটো স্টেপটো কি কৰিম আমি 63 42 5 by 8 আৰু এই স্টেপটো আমাৰ অল্টাৰ হৈ যাব গতি আমাৰ এটা ক্যান্সেলিং কৰিব লাগে ক্যান্সেলিং কৰিলে 5 3 I 2 2 গলে কিমান হ'ব আমাৰ 9 6 3 3 আৰু এটো আমাৰ
2 অলৰেডি সব কেনসেলিং গুচি গ'ল 1 log 1 is equal to আমি জানো 0 খুব সহজে আমি অংকটো কৰিব পাৰিম কিন্তু আমি হিভাগে নকৰি যদি আমি এনেকৈ কৰো 63 minus log of 42 আনসাৰটো একেই ওলাব কিন্তু বহুত দীঘল ওলাব গতিকে চাবা তোমালোকে এইটো অংকটো লৈহে তোমালোকে মেথডটো এপ্লাই কৰিবা কোনটো মেথড বেছি ইজি হ'ব ঠিক আছে ইয়াৰ পিছত তোমালোকৰ মই পিছৰ এইটো লৈ আহিছো 6 টো তোমালোকক কি বুলি কৈছে 3/2 log 3 plus log root over 8 plus log root over 125 divided log 2 plus log 3 plus log 5 এটো কি কৰিব লাগিব আমি 3/2 log 3 আমি এটো একে রাখিম log 8 means কি আমার log 8 মানে 2/3 আর root over মানে 1/2 plus 125 মানে 5 কিউব আর root over মানে 1/2 তলটো একে যাব তোমালোকৰ log 3 log of 5 এটা চাবা তোমালোকে 3/2 log of 3 এটো আমাৰ এফালে গুছি আহিব কিমান আহিব এটো গুছি আহিলে আমাৰ তোমালোকৰ 3/2 আহিব প্লাস 3/2 log 2 ইয়াতো 3/2 গুছি আহিব 3/2 log 5 আৰু তলত আছে log 2 log 3 log of 5 সব 3/2 কমন আনিম log 3 log 2 log of 5 log 2 log 3 this is cancel আমাৰ আনসাৰটো কেন পালো 3/2 আনসাৰ 3/2 ঠিক আছে ইয়াৰ পিছত তোমালোকৰ মই পিছৰ অংকখিনি লৈ আকৌ তোমালোকৰ মাজত মই উপস্থিত